নাম বিক্ৰমনাথ, মিছ গ্ৰহণ হয়, দেউতা কাৰ্ড কৰে, মই ইয়াতে লৈছো। তুমি এই চাকৰি পাবলৈ তুমি কিমানখিনি কষ্ট কৰিলা? 2017 চনৰ পৰাই এপ্লাই কৰা, লাগি আছো, লাগি লাগি তেওঁ সম্পূৰ্ণ সফল হ'ব। মানে ট্ৰেইনিংটো বৰ্তমান মোৰ ঘৰ পিহগুৰি। মই অভিজ্ঞতাৰ ফলত মই 3 বছৰ হোমগাৰ্ডত কৰিলোঁ, থানাত কৰিছিলোঁ মই তাৰপৰা 2.5 বছৰ, আৰু তাৰ মাজতে বহুত কষ্ট কৰি পেলাই এইটো পাবলৈ সক্ষম হৈছোঁ মই ইউপিত। মোৰ নাম শ্ৰী খোপনজ্যোতি কন্ধ, মই মিছামাৰীৰ হয়। মোৰ ঘৰৰ পৰিস্থিতি ইমান কি নহয়, মায়ে আমাক পঢ়াই পেলাই বিকম কৰাইছে, তাৰপিছত বহুত দিনৰ পৰা এনেকুৱা প্ৰচেছ চলাই আছিলোঁ। এবিইউপিত 2018 এপ্লাই কৰি পেলাই বহুত দিনৰ পৰা প্ৰক্ৰিয়া চলি আছিলে, তাৰপিছত ইয়াতে মোৰ ছিলেকশ্যন হ'লে, কষ্টৰ ফলত চাকৰিটো পাই বহুত ভাল লাগিছে। মোৰ নাম শ্ৰী মানৱ জ্যোতি বৰা, দেউতাৰ নাম শ্ৰী সোমেশ্বৰ বৰা, জামগৃহত কুচুন্তলা মই অলপ বাহিৰতে আছিলোঁ, ফাৰ্ষ্ট এটেম আছিলে, মই তাতে ধুনীয়াকৈ ইণ্টাৰভিউটো পাছ কৰি বহুত সুখী আৰু নামটো আহিছে। হয়, মোৰ নাম শ্ৰী বৰ্ণালী বৰা, ঘৰ জামুগুৰি, দেউতাৰ নাম শ্ৰী সুমন্ত বৰা। মই ডিগ্ৰী কমপ্লিট কৰিছিলোঁ 2021ত, তাৰপিছত চাকৰিটো মানে প্ৰথমবাৰেই দি লৈ পেলাই প্ৰথমবাৰেই পালোঁ, যেতিয়া ঘৰৰ মানুহ বহুত সুখী, গাঁৱৰ মানুহ লগতে ময়ো, এতিয়া নিজৰ ভাল বেষ্ট দিবলৈ চাম ট্ৰেইনিঙত। চাকৰিটো পাইছে, ইমান কষ্ট কৰি ন, ইমান কষ্ট পাইছে, ভাল লাগিব। এইবাৰ নিকা নিকা হৈছে বস্তুটো, কোনো পাচলি চিষ্টেম নাই, মানে নমস্কাৰ, মই সংবাদৰ ল'ৰা, মই অসম পুলিচৰ বহু কষ্ট কৰি আজি অসম আৰক্ষীত নিয়োগ পোৱাৰ বাবে সক্ষম হৈছে।